আজি গুণগুণহঁতৰ আছে ভাৰত নাট্যমৰ পৰীক্ষা, সেয়েহে আমি গোটেইকেইটাও ৰাতিপুৱাই ওলালোঁ আমি স্কুললৈ বুলি। আৰু আপোনালোককো যিমানটো পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম, কাৰণ আপোনালোকে সকলোৱে জানে ৰিধি যিহেতু সৰু হৈ আছে, সেইবাবে মোৰ ভিডিঅ' কৰাত অলপ অসুবিধা হয়। মন গ'লেও কিছুমান বস্তু আপোনালোকক দেখুৱাব নোৱাৰোঁ বা কৰিব নোৱাৰোঁ তেনেকুৱা নিচিনা হৈ আছে। আৰু আপোনালোকে সকলোৱে দেখিছে মোৰ ভিডিঅ' দিয়া বহুত পলম হৈছে, সেইবাবে আৰু সময় সুবিধা নিমিলে যি কি নহওক বেছি কথা নকওঁ, বলকচোন চাওঁ সিহঁতৰ স্কুলত কেনেদৰে ভাৰত নাট্যমৰ পৰীক্ষা পাতে তাকে দেখুৱাওঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে, মোৰো বৰ্তমান ভালেই। পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। আৰু আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' বনালোঁ, বহুত দিন ধৰি ভিডিঅ' ভাল ধৰণে দিয়া হোৱাই নাই। আচলতে কি হয়, সময়বোৰ ইমান সোনকালে গুচি যায়গৈ নহয়, মানে আজৰি নাপাওঁৱেই তেনেকুৱা নিচিনাই হয়। আজি কি নহওক, আৰু এতিয়া যাবলৈ ওলাইছোঁ আমি গুণগুণৰ যিহেতু ভাৰত নাট্যমৰ পৰীক্ষা আছে, সেয়েহে তালৈ যাবলৈ ওলাইছোঁ। আৰু ভাবিলোঁ তাৰ আগতে ভিডিঅ'টো আৰম্ভ কৰি থৈ যাওঁ আৰু কি কি হয় কি কি নহয় আপোনালোক সকলোকেই দেখুৱাওঁ। এতিয়া মই তাইক লৰালৰিকৈ উলিয়াই লওঁগৈ, নহয় মানে ৰিধি হৈ আছে, নহ'লে ৰিধি যদি উঠি যায় আকৌ দিগদাৰ হৈ যাব, সেইবাবে তাইক উলিয়াই লওঁগৈ আৰু আপোনালোকে একেবাৰে তাত লগ পাম। আমি এতিয়া আহি আছোঁ ৰাজগড়লৈ বুলি, আৰু ইমান এটা ধুনীয়া পৰিৱেশ, যিহেতু বাহিৰত কিনকিনীয়া বৰষুণ দি আছে আৰু এই পৰিৱেশটো মোৰ বৰ ভাল লাগে, সেইকাৰণে ভিডিঅ'ত কৰি থৈ দিলোঁ। এইফালে গুণগুণক ভিডিঅ' কৰা নহ'ল বা ফটো মাৰিবলৈ নিদিলে ভাল ধৰণে জানেই তেওঁ, তাই মানে কিমান লাজ কৰে। আৰু আমি অলপ পিছতে আহি পালোঁহি স্কুল। স্কুলত আহি পোৱাৰ পিছত দেখিলোঁ যে ধুনীয়াকৈ ছাত্ৰীসকল ৰৈ আছে শাৰী শাৰীকৈ পাতি, কাৰণ অলপ পিছতে আহি পাবহি গুৰুজনা তেওঁলোকৰ, সেইবাবে তেওঁক আদৰিবৰ বাবে সকলো ধুনীয়াকৈ ৰৈ আছে। সৌৱা গুৰুজনা আহি পালেহি আৰু গোটেইখিনিয়ে ধুনীয়াকৈ এটা নমস্কাৰ দি পিনি তেওঁক আদৰিছে, বৰ ভাল লাগিলে, এটা সুন্দৰ পৰিৱেশ হৈছে। আৰু এইখিনি যদি সিহঁতি সৰুৰে পৰা জানে নহয়, ডাঙৰ হ'লেও সিহঁতি পাৰিব, গতিকে বৰ এটা ভাল পদক্ষেপ লৈছে যিহেতু ইমান ধুনীয়াকৈ আদৰিছে তেওঁলোকক। মোৰ ভাল লাগিল, আপোনালোককো অলপ এনেই দেখুৱাই দিছোঁ। তেওঁলোকক আদৰণি জনোৱা হ'ল আৰু বন্তি প্ৰজ্বলনো সকলোবোৰ ধুনীয়াকৈ সুকলমে হৈ গ'ল, কিন্তু সেইখিনি ভিডিঅ' কৰা নহ'ল। আৰু এতিয়া সিহঁতৰ মানে অলপ পিছতে সিহঁতৰ পৰীক্ষা আৰম্ভ হ'ব আৰু এনেদৰে ধুনীয়াকৈ শাৰী শাৰীকৈ গোটেইখিনি ৰৈ আছে। আৰু আজি যে ছোৱালীবিলাকক দেখিবলৈ ইমান মৰম লাগিছে নহয়, কাৰণ সাজি কাচি থাকিলে ভাল লাগে ন, আৰু ছোৱালীবিলাক দেখিবলৈ এনেও ধুনীয়া যিহেতু সাজি কাচি আছে, আৰু সেইবাবে সিহঁতক মানে সাজ সজ্জাই বহুত ধুনীয়া লাগিছে। সেয়ে আৰু অলপ অলপ দেখুৱাই দিছোঁ আপোনালোকক। আৰু এটা কথা সদায় মানে ভাবোঁ আৰু দেই, যিসকল ছাত্ৰী আছে তেওঁলোককে আচলতে অভিভাৱক অভিভাৱিকা যিসকল, সিহঁতে কিন্তু বহুত সিহঁতৰ ওপৰত গুৰুত্ব দিবলগীয়া হয়। আৰু এইখিনি দেখিছে যে ইয়াৰ ভিতৰৰ অলপ পৰিৱেশ, তাকো ভিডিঅ'কন কৰি আপোনালোকৰ আগত দেখুৱাই দিছোঁ, কিয়নো কাৰণ প্ৰতিটো ক্ষেত্ৰতে অভিভাৱক অভিভাৱিকাসকল সিহঁতৰ লগতে লাগি থাকিব লগা হয়, পিন্ধনৰ পৰা উৰণলৈকে সকলোবোৰ ক্ষেত্ৰতে লাগি থাকিব লগা হয়। সঁচাকৈ মানে আজিকালি বহুতখিনি সা সুবিধা মানে দিয়ে, মাক দেউতাকে হওক বা ঘৰৰ মানুহে, আৰু লগতে আজিকালি স্কুল তেনেকুৱাবিলাকো আছে, সেয়েহে সকলো মানে ল'ৰা ছোৱালীয়ে আচলতে নিজে মানে কৰিবহে লাগে আৰু কামটো ভাল ধৰণে, বাকী সকলো দেখোন সুবিধা দিয়াই হয় তেনেকুৱা নিচিনা লাগে। আৰু এইফালে চাওক, এনেই আপোনালোকক অলপ দেখাইছোঁ, এইজনী আমাৰ গুণগুণ দেখিছেনে লাজতে সিফালে গুচি গ'লকৈ। আৰু এটা কথা কৈ থৈ দিওঁ, আজি এই যিখিনি আপোনালোকে দেখিছে থুলমূলকৈ সেইখিনি কিন্তু মই ভিডিঅ' অলপো বনোৱা নাই, সেইখিনি বনাইছে মামণি বাইদেউৱে, কাৰণ ৰিধি এবাৰ শুইছে, এবাৰ উঠিছে, এবাৰ কান্দিছে, এবাৰ ভাল ধৰণে আছে তেনেকুৱা নিচিনা হৈ আছে, সেইবাবে মই মোবাইলটো হাতত ল'ব পৰা নাই, সেয়েহে মামণি বাইদেউ গোটেইখিনি কৰি দিছে, তাৰ বাবে তেওঁক ধন্যবাদ জনাইছোঁ, কাৰণ ইমান ধুনীয়াকৈ তেওঁ ভিডিঅ'কন কৰি থৈ দিলে, ভাল লাগে আৰু ন এনেকৈ কৰি থৈ দিলে। পৰীক্ষা এতিয়া আৰম্ভ হৈছে সিহঁতৰ, এনেই মই বাহিৰৰ পৰা অলপ দেখুৱাই দিছোঁ আপোনালোকক, দেখিছে নহয়, কাৰণ এতিয়ালৈকে ভিতৰত সোমাবলৈ দিয়া নাই, মানে ভিতৰত ভিডিঅ' কৰিবলৈ দিয়া নাই, সেইটো বাৰু ভাল কৰিছে ন, পৰীক্ষা হৈ থকাৰ অৱস্থাত ভিতৰত আকৌ কিয় সোমাবলৈ দিব, কিন্তু পিছত অলপ পিছত বাহিৰৰ পৰা ভিডিঅ' কৰিব পাৰিম বুলি কৈছে, সেইবাবে আপোনালোকক দেখুৱাম বাৰু। এনেদৰে ৰৈ আছে ছোৱালীসকল সকলোবোৰ, যিহেতু ইজনীৰ পিছত সিজনী ধুনীয়াকৈ মাতি মাতি আছে, আৰু পি পি ওৱানৰখিনি প্ৰথমতে হৈছে, তাৰপিছত পি পি টুখিনি হ'ব মানে পিছত গুণগুণহেঁতৰ হ'ব, এতিয়া পি পি ওৱানৰখিনি হৈ আছে। আৰু এই টিকলি দুজনীক দেখিবলৈ ইমান মৰম লাগিছে, চাওকচোন দেখিছে নহয়,
ইমান ধুনীয়া লাগিছে, সেইবাবে লাহেকৈ অলপ আপোনালোকৰ আগত দেখুৱাই দিছোঁ। অলপ পিছতে যিহেতু গুণগুণক মাতিব, সেয়েহে গুণগুণ আহি আছে। আৰু এজনী হৈছে আলফুল, আমাৰ গুণগুণৰ ফ্ৰেণ্ড হয়। দুইজনীক এনেদৰে অলপ তুলি থৈ দিছোঁ। আমাৰ কিন্তু গুণগুণে গম নাপায়, যদি গম পোৱা হ'লে তাই কিন্তু নোলালে হ'লে। সেয়েহে অলপ তুলি থৈ দিছোঁ। আৰু এইফালে চাওক, শ্ৰীপৰ্ণাক ইমান মৰম লাগিছে নহয়, মানে বহুত ধুনীয়া লাগিছে। চাওকচোন, হাঁহি দিছে, আৰু ধুনীয়া লাগিছে, হয়নে নহয় মোক জনাব দেই আপোনালোকে কমেণ্টত। দেখিবলৈ ধুনীয়া লাগিছে। আৰু মামণি বাইদেৱে যিহেতু ভিডিঅ' কৰি দিছিলে, তেওঁক কিন্তু ভালদৰে মই ভিডিঅ' কৰিব নোৱাৰিলোঁ। এনেই চাওকচোন, এইগৰাকী দেখিছে ন, গোলপীয়াগৰাকী, তেওঁ কিনাৰৰ পৰা কৰি দিছোঁ, কাৰণ ভাল ধৰণে তেওঁ কৰিব নোৱাৰিলোঁ। পিছে পৰে কিন্তু আপোনালোকক কৰি দেখুৱাম দেই, কাৰণ তেওঁ ইমান ধুনীয়াকৈ আজি মোক ভিডিঅ'টো কৰি দিলে। পালোহি, মানে আমাৰ গুণগুণৰ যিহেতু আজি পৰীক্ষা আছিলে, কেনেকুৱা হ'ল কৈ দিয়া আকৌ, সেয়েহে অলপ আগত আহি পালোহি। আৰু ভাবিলোঁ আজি ব্লগটো ইমানতে সামৰোঁ। আচলতে ভাল ধৰণে কৰিবলৈ নাপালোঁ, যিহেতু আপোনালোকে জানেই ৰিধি সৰু হৈ আছে, আৰু ৰিধিৰ কাৰণে মোৰ কৰিবলৈ বহুত অসুবিধা হয়। আৰু আজি যিটো ভিডিঅ'টো, সম্পূৰ্ণ ভিডিঅ'টো কৰিছে মামণি বাইদেৱে, গতিকে মই মামণি বাইদেউক বহুত বহুত ধন্যবাদ দিবলৈ বিচাৰিছোঁ। কাৰণ আগৰ পৰা ভাবি আছিলোঁ যে মই ভিডিঅ' এটা বনাম বুলি, কিন্তু কি হ'ল, তাই শুলে, তাই আমনি কৰিলে অকণমান, সেইকাৰণে বনোৱা নহ'ল। আৰু যিহেতু এক্সাম চলি আছে, সেইবাবে তাত মানে কান্দা কাটা কৰি থাকিলেও বেয়া লাগে যে, সেইবাবে ভিডিঅ'ৰ ওপৰত বেছি গুৰুত্ব নিদি তাইৰ ওপৰতহে গুৰুত্ব দিয়া হ'ল। আৰু মামণি বাইদেউ গোটেই ভিডিঅ'টো কৰি থৈ গ'ল, পুনৰ তেওঁক বহুত ধন্যবাদ। কি হ'ল, আৰু আজি যিটো ব্লগটো ইমানেই আছিল, কেনেকুৱা লাগিলে কমেণ্টটো জনাব। আৰু যদি চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আপোনালোকক আকৌ লগ পাওঁ অন্য এটি দিনত। আজিলৈ আহিছোঁ, বাই বাই।